हेलो फ्रेंड्स, वेलकम बैक टू माय चैनल। आमी आजि अमेरिका रियल केव चाब गैसो, माने असलते हिलर गुहा। आमी आजि लैके इयात केव देखा नाय, हेकारने खूब एक्साइटेड होय आसु चाबले। आहकसुन एकेलगे साओ अमेरिका रियल केव केने होय। आमी आहि पालु एतिया केव एया। Hello friends, we are very much excited. Finally, we arrived at our destination, Talking Rock Caverns. আপোনালোকক দেখাম মই ভিতৰত কি কি আছে। আহক মোৰ লগত একেলগে এয়া চাওক। ষ্টাৰ্টিং হয় ইয়াতে, ইনফৰমেশ্যন দিয়ে, টিকেট ভিতৰত দিয়ে, কিন্তু ইয়াতে ইনফৰমেশ্যনখিনি ল'ব লাগে কেনেকুৱা কি হয়, ভিতৰত গৈ পেলাই টিকেটটো ল'ব লাগে। এয়া চাওক, টকিং ৰক স্কেভেনৰ বাহিৰৰখিনি হয় এয়া। এতিয়া ইয়াতে আমি টিকেট ললোঁ, এতিয়া ভিতৰত যামগৈ টিকেট লৈ পেলাই। এইজন কেব ইনষ্ট্ৰাক্টৰ হয়। আমি বহি আছোঁ এতিয়া, কেব ইনষ্ট্ৰাক্টৰজনে বুজাই আছে, তেখেতে লৈ যাব ভিতৰত। এয়া চাওক, চব মানুহ বহি আছে, চবে মাস্ক পিন্ধি বহি আছে। বুজোৱা হ'লে তেখেতে আমাক ভিতৰলৈ লৈ যাব আৰু। আমি এতিয়া কেবৰ ভিতৰত যাম। আহকচোন ভিতৰত কেনেকুৱা হয় শিলৰ গুহা চাওঁ একেলগে। আমি এতিয়া এয়া তলত নামি গৈ আছোঁ। এয়া শিল শিল হয় চাৰিওপিনে, চাওক এইবোৰ শিল। শিলৰ মাজত আমি, এয়া একদম অন্ধকাৰ গুহা হয়। এয়া খুব আচৰিত হয়, ভিতৰত আহি খুব ভাল লাগিছে আমাৰ। কেতিয়াও নেদেখা বস্তু দেখিছোঁ আজি। এইবোৰ কেনেকুৱা শিল চাওকচোন, এয়া চাৰিওপিনে শিল। আমি তললৈ নামি গৈ আছোঁ এতিয়া, পানীও আছে অলপ অলপ, ওপৰৰ পৰা এটুপ এটুপকৈ পানী পৰি আছে এয়া শিলৰ পৰা। আমি এতিয়া কেবৰ ভিতৰত এয়া তলত গৈ আছোঁ। 150 ষ্টেপছ তলত যাব লাগিব আৰু ওলাই আহিবলৈ 115 ষ্টেপছ পাৰ কৰিব লাগিব। এয়া চাওক চাৰিওপিনে শিল,
মাজৰ পৰা অকণ অকণ পানী ওলাই থাকে। কেভৰ ভিতৰৰ টেম্পাৰেচাৰ 60-63 ডিগ্ৰী হয়। এয়া চাওক শিলৰ মাজেৰে, এইটো একদম অকণমানি হয় ৰাস্তাটো, এজন এজনকৈ যাব লাগিব এনেকৈ পাৰ হৈ, একদম সৰু। আৰু ওপৰৰ পিনে চাওকচোন কেনেকুৱা হয় শিলবোৰ, এয়া পানী পৰি থাকে কাৰণে পিছল হয়, খুব সাৱধানে লাহে লাহে যাব লাগিব। শিলবোৰ চাওক এয়া ডিজাইনাৰ হয় একদম, এনেকুৱা লাগে ডিজাইন কৰি কৰি বনাইছে দেখাত, চাওক কেনেকুৱা ডিজাইন ডিজাইন থকা নিচিনা, বনোৱা নিচিনা একেবাৰে ডিজাইন কৰি। ইয়াতে আপোনাৰ কেভ গাইডজনে এনেকৈ লাইট বন্ধ কৰি আমাক দেখাইছে, যেতিয়া লাইট বন্ধ কৰা হয় একদম অন্ধকাৰ, একো দেখা নাপায়। আৰু এয়া ওপৰৰ পিনে চাওক কেনেকুৱা হয় শিলবোৰ, এতিয়া আমি বাহিৰত ওলাবলৈ 115 ষ্টেপছ ওপৰত গৈছোঁ, বাহিৰ ওলাম এতিয়া আমি। কেবৰ পৰা ওলায়ে এইখন, ইয়াত এখন গিফ্ট শ্বপো আছে, ইয়াতে আপোনাৰ বিভিন্ন ধৰণৰ জেমষ্টোন আৰু গিফ্ট আইটেমছ আছে। এয়া এইবোৰ চাওক জেমষ্টোন, এইবোৰ আমি এতিয়া জেমষ্টোন এইবোৰ চাই আছোঁ, চাওক কি কিনো, দুয়ো একেলগে চাই আছোঁ, এয়া গিফ্ট আইটেমছ আৰু জেমষ্টোন চাওক। এইবোৰ চাওক বহুত ধৰণৰ জেমষ্টোন আছে ইয়াতে, বহুত দাম হয় এইবোৰৰ, এয়া $399, $699, আমাৰ ইণ্ডিয়ান ৰুপিছত 30,000, 50,000 তেনেকুৱা, বহুত বেছি দাম হয় এই ষ্টোনবোৰৰ। খুব ধুনীয়াকৈ সজাই ৰাখিছে, জিলিকি আছে, এয়া এইবোৰ পাৰ্পল কালাৰৰ। আমি এটা ল'ম ইয়াৰে, চাই লওঁ কোনটো লওঁ। আমি এতিয়া ওলাই আহিলোঁ কেভ চাই, লগতে আপোনালোককো দেখালোঁ আজি আমেৰিকাৰ কেভ কেনেকুৱা হয়। আমাৰতো খুব ভাল লাগিলে চাই, আপোনালোকৰ কেনেকুৱা লাগিলে মোক কমেণ্টত জনাব, আৰু ভাল লাগিলে ভিডিঅ'টো লাইক কৰিব, আৰু এনেকুৱা নতুন ভিডিঅ'বোৰ পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব। নেক্সট ভিডিঅ'ত আকৌ লগ পাম, আজিলৈ আপোনালোকক এৰিলোঁ, বাই বাই ফ্ৰেণ্ডছ।